जी बगजान ब्लो आउट हुआ जी तैल खाद आई बंध हर बहुमाह हो गल नेशनल ग्रीन ट्राइब्यूनल अर्डार मते इंटरिम कम्पेन्सेशन इ मानुख पाले तथापि जीखी सामग्री गाड़ी जीखी अलर भर बंध कर उद्धार आज आँते देखिल गाँव मानुखि बहुत खिबाद सब्यस्त करस्त बहि दिले और आम अनुरोध जानालो जे जिमान हुनकाले पारि तेनलोके रास्ताखिनि खाली करि दिब लागे आरो आमार अयल इंडिया बा प्रशासनर कामत बाधा दिब ना लागे गोटे तेनलोकक आमी बारम्बार रिक्वेस्ट करार बिषयो तेनलोके कोनो धरणर मानति नहल तथापि आमी तेनलोकक कइसिलु जे आलोचनार माजरि समाधान करिबर कारणे जिखिनि प्रयोजनीय ब्यवस्थाखिनि आमी हातत लम किन्तु तेनलोके कोनो कथाय हुनिबोलै राजि नहय तार पिछते आमी हेइ तेनलोकर जेतु समागम हेतु बेआइनी घोषणा करार पिछते तेनलोके उत्तेजित होय पड़े आरो आमार उपर आक्रमण करार आरम्भ करे तार लगते हिल निक्षेप करे
সেইকাৰণে আমি মিনিমাম বল প্ৰয়োগেৰে এই সমাগমটো ভাঙি দিবলৈ বাধ্য হৈ বাধ্য হওঁ। লগতে ইয়াত গুলীচালনা হোৱা নাই, ৰাবাৰ বুলেট আৰু কন্দুৱা গেছৰ প্ৰয়োগ কৰা হৈছে। লাঠিচালনাত এতিয়ালৈ অকল এজন লোক আহত হৈছে তেওঁলোকৰ ফালৰ পৰা, আৰু আমাৰ পুলিচ প্ৰশাসনৰ ফালৰ পৰা 6 লোক তেওঁলোকৰ শিল নিক্ষেপ কৰাত আমাৰ আহত হৈছে। তদুপৰি যিখন ফায়াৰ ব্ৰিগেডৰ গাড়ীখন দেখিব পাব, এইখন আপোনাৰ পিছফালে থকা গাড়ীখন তেওঁলোকৰ ফায়াৰ ব্ৰিগেডৰ গাড়ীখন ভাঙি দিছে। তাৰ লগতে যিখিনি আমাৰ প্ৰশাসনৰ লগতে অইল ইণ্ডিয়াৰ যিখিনি গাড়ীৰ গ্লাছ তেওঁলোকে চূৰ্ণ বিচূৰ্ণ কৰে। হয়, এই ক্ষেত্ৰত আমি বাগজান ৰাইজৰ যি ক্ষতিপূৰণ, ক্ষতিপূৰণৰ ক্ষেত্ৰত সম্পূৰ্ণ ক্ষতিপূৰণ যিটো আমাৰ আগধন দিয়া হৈছিলে অইল ইণ্ডিয়া, আৰু সম্পূৰ্ণ ক্ষতিপূৰণ নোপোৱা পৰ্যন্ত আমি যিসমূহ গাড়ী ইয়াত আবদ্ধ কৰি ৰখা হৈছিলে সেইসমূহ আমি ৰখাই থোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিলে অইল ইণ্ডিয়া। এই ক্ষেত্ৰত আমি জনাই দিয়া হৈছিলে আপোনালোকে যেতিয়ালৈকে আমাৰ সম্পূৰ্ণ ক্ষতিপূৰণ নিদিব তেতিয়ালৈকে আমি এই গাড়ীসমূহ আমি ৰখাই দিয়া হ'ব। কিন্তু তাৰপাছত আমি অইল ইণ্ডিয়াৰ লগত 3 আমি বৈঠক বহিছোঁ, উপায়ুক্ত মহোদয়ো জড়িত আছিল তাত মিটিঙত, ত্ৰিবাৰ্ষিক মিটিং আছিল। কিন্তু তাৰপাছতো আজি পৰ্যন্ত যি বাগজানৰ সম্পূৰ্ণ ক্ষতিপূৰণ, সেই ক্ষতিপূৰণ আজিলৈকে তেখেতসকলে দিবলৈ বাধ্য নহ'ল। আৰু আমি অইল ইণ্ডিয়া, অসম চৰকাৰ তথা কেন্দ্ৰ চৰকাৰক আমি জনাই দিছোঁ যে আজি যিটো কাণ্ড প্ৰশাসন আৰু যি পুলিচ প্ৰশাসন আৰু CRPFৰ আমাৰ জোৱানসকলে যি আমাৰ ইয়াত যিটো ঘটনা সংঘটিত কৰিলে, আমাৰ যিসমূহ ৰাইজক আঘাতপ্ৰাপ্ত কৰিলে আৰু যিসমূহ এতিয়া বৰ্তমান হস্পিটেলত আছেগৈ, তো গতিকে তেখেতসকলক যি দুখত ভুগি থকাৰ পাছতো 173 জুই যি অগ্নি অইলৰ যি বিজিয়াৰ 5 তৈলখাদত যি অগ্নিকাণ্ড হৈ ৰাইজে যি ভুগিলে, সেই ক্ষেত্ৰত কিন্তু প্ৰশাসন বা চৰকাৰে যি যেনেধৰণে গুৰুত্ব দিব লাগিছিল ঠিক তেনেধৰণে তেখেতসকলে গুৰুত্ব দিয়া নাই বুলি আমি অনুভৱ কৰোঁ। কাৰণ আজি যিহেতু এটা কোম্পেনীক তেখেতসকলে যে বেছি গুৰুত্ব দিছে, তো গতিকে ৰাইজ, আমাৰ বাগজানৰ ৰাইজৰ যি ক্ষোভিত এই ক্ষোভক তেখেতসকলে নস্যাত কৰিব বিচাৰিছে। কাৰণ যিসমূহ আমাৰ ক্ষতিপূৰণ, সম্পূৰ্ণ ক্ষতিপূৰণ যেতিয়ালৈকে নিদিব তেতিয়ালৈকে কিন্তু এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈ থাকিব। গতিকে আমি অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে অতি সোনকালে আমাৰ যিসমূহ ক্ষতিপূৰণ, সেই ক্ষতিসমূহ দিয়াৰ ব্যৱস্থা কৰক। অন্যথা এই অঞ্চলত যিসমূহ অইলৰ খনন কৰি আছে সেইসমূহ অতি সোনকালে আমি ৰাইজে কিন্তু বুকু পাতি হ'লেও আমি বন্ধ কৰি দিম। কাৰণ আমি তেজ দিম কিন্তু তেল নিদিওঁ। হয়, আজি আমাৰ ভালেমানকেইদিন আগতেই গাড়ী আনিছিলে, গাড়ীখিনি আমাৰ যিখিনি ক্ষতিপূৰণ দিবলৈ আছিলে সেইখিনি দিবলৈ আজি দিম কালি দিমকৈ ইমান দিন দিয়া নাই বুলি আমাৰ গাড়ীখিনি ৰাখি থোৱা হৈছিলে। যেতিয়ালৈকে আমাৰ ক্ষতিপূৰণখিনি দিব তাৰপাছত আমাক কেতিয়া দিব কেতিয়া ভাল সিদ্ধান্ত দিয়ক, তাৰপৰা গাড়ীখিনি উলিয়াই নিব, আমি গাড়ীখিনিনো কি কৰিম এনেকৈ বুলি সিহঁতৰ লগত আছিলে কথা পতা হৈছিলে আগতে। তাৰপৰা আজি হঠাতে নিব আহিলে, কাৰণ কোনো খা খবৰ নাইকিয়াকৈ আমাৰ গোটেই গাঁৱৰ মানুহ যোৱা হ'ল, তাত আমি ভালকৈ আলোচনা পাতিম, গোটেইখিনিয়ে ভাল সিদ্ধান্তলৈ আহিব বুলি আমি ভাবিছিলোঁ। সিমানত এয়ে নহ'ল, সিহঁতে একদম ক'ৰবাত লাচি চাৰ্জ কৰিবলৈ, গুলি ফাইন কৰিবলৈ সিহঁতে আগতে সাজু হৈ আহিছে। আমি যে নাজানো ইমান পটককৈ এইখিনি কৰি দিব বুলি, আমাৰ এই কৃষ্ণজ্যোতি হাজৰিকা ভাই তাক মানে খুব মাৰিছে, পিটিছে, তেতিয়া মই আগচি ল'লোঁ, ভাই কেলৈ মাৰিছোঁ, যাওঁগৈ নেলা এনেকৈ মাৰি কেলৈ, এতিয়া চাব আমাৰ নিজৰ সম্পদ, নিজৰ আমাৰ ভেটি মাটি নাইকিয়া হ'ল, ঘৰ বাৰী নাইকিয়া হ'ল, সিহঁতে এদিন খবৰ ল'ব অহা নাই, তেনেকৈ আমাক অত্যাচাৰ কৰিছে আ বুলি মাতিলোঁ। তেতিয়া মোক পাছে পাছে, মই তাক লৈ আহোঁতে পাছে পাছে মোক কোবাই কোবাই আহিছে, কোবাই কোবাই আহিছে, মই একদম এইফালে কঁকালো দুখ পালোঁ, এইফালে এইবোৰ গোটেইবোৰ কলা পৰি গৈছেগৈ, গোটেই কলা পৰি গ'লগৈ। তাৰ আহিলোঁ, আহি কিনে একদম গুলি ফাইল মাৰিছে, গুলি কৰিছে, চুচুৱাই চুচুৱাই এইফালে আমাৰ ভাইটি দণ্ডেশ্বৰ বৰা তাৰ আগত গুলি লাগিলে, তাৰ অৱস্থাই বেয়া। এতিয়া ডক্টৰ সৈতে কোন ডক্টৰ সৈতে আমাৰ ভালকৈ খবৰ ল'বই পৰা নাই, এতিয়া কি হৈছে কি নাহা, তাক এতিয়া ভালকৈ তাৰ লগত যোগাযোগ কৰিবলৈও আমাৰ এতিয়া ইফালে কৰিম নে সিফালে কৰিম হৈ আছে। এতিয়া তাক ইমান অত্যাচাৰ কৰিছে, এতিয়া ইফালে ঘৰ তাৰ প্ৰায় হ'লে 20-30 হৈছে আঘাত হৈছে। তাৰপৰা আৰু এজন মাৰি দিলে, একদম মাৰি মাৰি পেলাই পেলাই পিনি মাৰিছে এজন ল'ৰাক। সেই কি কৰিছে সিহঁতৰ ইমান, সিহঁতৰ আমাৰে মাটি, আমাৰে সম্পদ, আমাৰে ইমান অসুবিধা, ইমানে আমাৰ জলাজুত পৰি আছোঁ, তথাপিতো যে সিহঁতি বুজি পোৱা নাই, অ' চিয়ে এনেকৈ আমাক ডিচিশ্যন লৈ কিনি আমাৰ ওপৰত অত্যাচাৰ কৰি পিনি গাড়ীবোৰ নিবলৈ আহিছে সজগ হৈ কিনি, সেইকাৰণে আমাৰ অতি দুখ পাইছোঁ।